কবি মানিক বৰা। মনৰ পখিলাজনী দুটি নতুন জীৱনৰ পোখা মেলিছে, সোণালী কিৰণে ৰিঙিয়াই মাতিছে। জীৱন নদী দুয়ো পাৰাপাৰ হ'বলৈ ৰাতিৰ আকাশত যেনেকৈ তৰাৰ জিলমিল পোহৰ, সন্ধিয়াৰ সেই হেঙুলি কিৰণে হাত বাউলি দি মাতে নিজান ঠাইলৈ। তোমাৰ মোৰ হৃদয়ৰ কপহুৱা অন্তৰৰ কথাবোৰ পাতিবলৈ আহিবানে মোৰ মনৰ পখিলাজনী হৈ। বোৱাবানে ৰিক্ত হৃদয়ৰ উন্মুক্ত ভাষাৰ নৈ। যদি আহ্বান জনাও মোৰ মনৰ আকাশলৈ, পুৰাবানে মোৰ এই জীৱনৰ অপূৰ্ণ আশা। গন্তকময় পথ খুলি দুয়ো মিলি আগুৱাম জীৱনৰ অগাধ সপোন পূৰাবলৈ। আহিবানে মোৰ মনৰ পখিলাজনী হৈ।